বন্ধুসকল, যদিহে আপোনাৰ ঘৰত থকা এই গছ অকস্মাত শুকাই গৈছে তেন্তে হৈ পৰক সতৰ্ক। কাৰণ ইয়াৰ দ্বাৰা ঘৰত দৰিদ্ৰতা বা অভাৱ অনাটনে দেখা দিব পাৰে বা কৰ্মত উৎপন্ন হ'ব পাৰে বাধা। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে মানি প্লেণ্ট গছ। এই মানি প্লেণ্ট ঘৰত থাকিলে ঘৰলৈ সুখ সমৃদ্ধি আহে। যদিহে কেনেবাকৈ সেই মানি প্লেণ্ট শুকাই যায় তেন্তে বুজি উঠক যে ঘৰলৈ দৰিদ্ৰতা আহিব ধৰিছে। এই মানি প্লেণ্ট একেবাৰেই শুকাই যোৱা শুভ লক্ষণ নহয়। যদিহে কেনেবাকৈ শুকাই যায় তেন্তে লগে লগে সেই ঠাইত আন এজোপা মানি প্লেণ্ট লগাই দিয়ক। দুই নম্বৰতে হ'ল তুলসী, যাক শাস্ত্ৰত সৰ্বশ্ৰেষ্ঠ ও পূজনীয় মানা হয়। হিন্দু ধৰ্মত ঘৰত তুলসী থকাটো বহুতো মংগলকাৰী হিচাপে মানা হয়। যদিহে অকস্মাত এই তুলসী শুকাই যায় তেন্তে ই ঘৰত কোনো অৰ্থজনিত সমস্যা উৎপন্ন কৰিব পাৰে, যাৰ ফলত দৰিদ্ৰতা ও অভাৱগ্ৰস্তই দেখা দিব পাৰে। আৰু ইয়াৰ পৰা গম পোৱা যায় যে হয়তো তুলসী মা আপোনাৰ ওপৰত প্ৰসন্ন নহয়। তুলসী ঘৰত থাকিলে ভালকৈ চোৱা চিতা কৰিব লাগে। মা তুলসী খুব প্ৰসন্ন হয়। কিন্তু মনত ৰাখিব, এই তুলসী যদি শুকাই যায় তেন্তে য'তে ত'তে নেপেলাব। যদিহে আপোনাৰ ঘৰত তুলসী শুকাই যায় তেন্তে সেই ঠাইত এজোপা নতুন তুলসী আনি লগাব আৰু শুকাই যোৱা তুলসীজোপা কোনো এডোখৰ ভাল ঠাই চাই লৈ তাতেই মাটিত পুতি ৰাখিব আৰু যদি পাৰে বুৱতী নৈত গৈ বিসৰ্জন দিব। ইয়াৰ বাহিৰেও ঘৰত যিকোনো গছ শুকাই গ'লে তাক লগে লগে উঘালি পেলাব। শাস্ত্ৰ বেদ পুৰাণ আদিত উল্লেখ আছে যে যিখন ঘৰত গছ গছনি বা পাতে ফুলে জাতিষ্কাৰ হৈ থাকে সেই ঘৰ এৰি ঈশ্বৰ ভুলতো আনৰ ঘৰলৈ নাযায়। সকলো দেৱ দেৱী একেলগে বাস কৰে সেই ঘৰত। লগতে দেৱী লক্ষ্মীও খুব প্ৰসন্ন হয়। যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত লিখক জয় মা মহালক্ষ্মী।